পাছত আমাৰ ইয়ে লগৰ কাজিয়া হয় বুলিয়ে ভয় লাগিছে হে কাজিয়া কৰিলে কাজিয়াটো হবই এক মই আৰু বহি থাকিবলৈ নিদো মই সম্পত্তিৰ বাবে তাইক তালৈ বিয়াই দিবলৈ লৈছো জীৱনটো সুখেৰে পাৰ কৰিব সঁচাকৈয়ে কওকচোন আপোনালোকৰ বিবাহিত জীৱন সুখৰ আছিলনে বুকুত হাত থৈ ক'ব কিন্তু কওকচোন মানসিকভাৱে আপোনালোক সুখী আছিলনে সুখীতো আছিলো নহলেনো ইমান বছৰ একেলগে কটাব পাৰোনে সেয়া আপোনাৰ বুজাবুজি আছিল হ'ব দিয়ক বিয়া যিহেতু কৰাবই লাগিব কাৰোবাক কোৱাৰে হ'ল আৰু বিয়াখন মই মোৰ কাৰণে কৰাব খোজা নাই অন্য কিছুমান কাৰণৰ কাৰণেহে কৰাব খুজিছোঁ অৱশ্যে মই অতি সোনকালে বিয়াও নাপাতোঁ কিন্তু মই বিয়া সেইজনীকে পাতিম ঠিক আছে তই যেনেকৈ বিচাৰ মোক এতিয়া কাৰো ওপৰত হেঁচা দিয়া নাই অৱশ্যে মই ৰচনাৰ লগতে তোৰ বিয়াখন হ'ব বিচাৰিছিলোঁ ছোৱালীজনী ভাল আছিল আমাৰ ঘৰখন তাইৰ নিচিনা এজনী দায়িত্বশীল ছোৱালীৰ প্ৰয়োজন আছিলে মই দৰ্শনক বিয়া নকৰাওঁ ঠিক আছে মই জোৰ নকৰোঁ আৰু মাকো যেতিয়া মাতি হোৱা নাই জোৰ কৰাটো ভুল হ'ব হ'ব ৰে যি ভাল দেখ তই ছোৱালীঘৰত খবৰটো দিবি মই এদিন যাম বুলি কবি ঠিক আছে আহিলে যে কামটো নহ'ল নেকি মানুহজনীয়ে বিয়াখনৰ বাবে বৰ খৰখেদা কৰিছে সেইবাবে মোৰ বেছি দেৰি নালাগিলেই মানে কামটো নহ'লে নহ'ল মোৰ কথাত তেখেতৰ একেবাৰে বিশ্বাস নাই মই ক'লো তেখেতে শুনিলে আপোনালোকৰ যে ৰাহি যোৰা নাই সেইটোও ক'লো আৰু বিয়াৰ যে দিনো নাই সেইটোও ক'লো হ'ব দিয়ক ক'লে যে সেইটোৱে বহুত এই কথাষাৰ এতিয়া মোৰ মাৰ কাণত সোমোৱাই দিলে হ'ল আৰু এটা কথা মোৰ মাৰ আগতো এনেকৈ ক'ব মই যেনেকৈ কৈছোঁ চাওক আপুনি যেনেকৈ কৈছে মই তেনেকৈয়ে ক'ম কাৰণ সেয়াই সত্য আপোনালোকৰ কোনো কাৰণতে কেতিয়াও ৰাহি যোৰা নাহে আৰু সঁচাকৈয়ে যদি আপোনালোকে জোৰকৈ বিয়া পাতে কিবা এটা যে হানি হ'ব সেয়া খাটাং মই বহু বছৰৰ অভিজ্ঞতাৰ পৰা এইষাৰ কথা কৈছোঁ টকা এশ দিয়ক ইয়াতকৈ মোক আৰু একো নালাগে তেখেতসকলেও কিবা এটা দিব খুজিছিল কিন্তু এইবিলাকত যেতিয়া তেখেতে বিশ্বাসেই নকৰে মইনো কিয় দক্ষিণা ল'ম কওকচোন লওক ওম কৃষ্ণ ভৱিষ্যতে যদি কেতিয়াবা দৰকাৰ হয় আপোনাক মই বিচাৰিম এনেকুৱা মানুহ আজিৰ দিনত কমেই পোৱা যায় হ'ব তোমাৰ হৈছে কি আচলতে তুমি কি কৰিব বিচাৰিছা কি কৰিব বিচাৰিছা মানে
सब तो ठीक चलि एको ठीक चला ना क्या तुम तुम इगर मते चलि मैं मोर पर भविष्य कथा चिंता कर सब तो ठीक चलि प्राचर वि क्य इन जोर दिशा कथा ना बता ना कल तुम सन्मति दी दिला अरे तुम भले पा लगे रूपम भनेकर चिंता तो दूर हल और शुना कल पढ़ी छाल घर जब लगे ओलबा अवश्य प्राणटे पसंद करम पसंद पसंद कथा ना केवल नियम तो मैं ना जा मोर एने सम्मति ना नजान तुम कि चिंता करा निजे सन्तान जन्म निदिया प्राणर वि तुम आपत्ति आसल कि जाना तुम ला ला मोर कारण इम्पसिबल हो गई आसा मैं सब नजान मुठते एक घर और मैं संख्या बाढ़ नो ये सम्पत्ति और भाग हम नारि सब मोरे एबार मानसिक डॉक्टर देखुआबा कारण किसान अबस्तव चिंता तुम मूर सोमा उलियाब लगे और शुना पीछे जा जुआली तुम लोग एक लगे बुझला गणके तैने कर पिछतो तय क्य इन जोर कर बुझी पा ना मा एबूर एने मैं तो गणक नालागे बुलिये कैसो कुंडिलर माके जोर करा रूपमर समय तो चुआ चिता नकरिले नामथे गणक मातिले तेउ जिखिनि कले तय कोनो गुरुत्वय निदिले हेखत कि हो गुटे घरखने भांगी थानबान होइ गल हबो दियक हेबुर कथा आरो उलिया थाकिबो नालागे भाग्य जि आसे ताके हबो आपुनि मय एकु नायकिया करिबो नोवारो शुनक अहा माहर 28 तारिख तो मैं भाविछो कुंडिलर माकको कैसो केलेंडारत चाय दिछो जानो पाए कि करि आछ तहे जानो आर मुख कोई एकु लाभ ना उठते घर बहुत क्या बेया हबले गई आछ घर बेया हबले आमि लोकर घरते आछो हेहे ठुकुवार पाछत आरु किनु बेया हबले गई आछे कि ढुकुआटो एटा चिरंतन रीति कोनोबा आगत कोनोबा पाछत ततुकै बेया हब पारे आरु एनेकै कले तय मुख घरखनर शत्रु बुली हे भाबिबि कर जि कर कर मय तुनु कय कि लाभ मय दिबै पारिम ने किबा करिबै पारि मय साखी गोपाल हे আৰু সেইদিনা দাদাই কৈছেই নহয় তই নাথাকিলে যে মোৰ কি গতি হ'ব এদিন নাথাকিলে হেনু সব খেলিমেলি লাগি যায় হ'ব দে তই যা এতিয়া আহিছো ভাতকেইটা বাঢ়ি নথলেও ফোন পাতে কিমান সম্ভালিম আৰু মৰমো লাগে বেয়াও লাগে তোক মই যাবলৈ কৈছো নে সাক্ষী গোপাল হৈ বহি থাক আৰু লোকে তোক লৈ খেলা কৰি থাকিব তোৰ আকৌ হল কি বাহিৰত কোন আহিছে মামা মানে এইখন ঘৰৰ মালিক ঐ সঁচাকৈ তেওঁলোকে কথাবোৰ নাজানে নেকি কি নাজানে নেকি তোৰ আৰু প্ৰান্তনুদাৰ সম্পৰ্কৰ কথা চা মোৰ আৰু প্ৰান্তনুদাৰ মাজত কোনো সম্পৰ্ক নাই আছিল যদিও পাহৰিলোঁ এতিয়াৰ মই তেওঁক চিনি নাপাওঁ ঠিক আছে তেতিয়াহলে যাবি মাটি থৈ গৈছে কলৈ মাটি থৈ গৈছে কাইলৈ প্ৰান্তনু দাহঁতৰ ঘৰৰ মানুহ ৰিকুৰ ঘৰলৈ আহিব তোক সহায় কৰিবলৈ মাটি থৈ গৈছে মোক অঁ তইহে হেনো চম্ভালিব পাৰিবি নিজৰ জীৱনটোতো চম্ভালিব নোৱাৰিলে এতিয়া লোকৰ অনুষ্ঠান চম্ভালিবলৈ তাই অতিষ্ঠ লাগিছে ইহ
बड़ डांगर छोवालीजनी ए भावना कत कब नोबार कणत घर एक बारे पिछफाले कानत मोबाइल तो लई बहि सगे अनबरते सीटर लगते कथा पाती थके तुबारिना उड़ा मार दी जी कर मैं और धरी नाथक तर जहते घर सोमा आसो तय एरी दिले तो मैं सदा केनेको धरी थी तुको नक तको नक सको निजर मते पास कि मूक दुखी नार मैं अक जाम विचार लगे बैद दादार कपुर कम माने माने बाहर पर आनी कैसे तक सीसो दादा विचार गोटे सलाद कर शेष मुखे चिंरे चिंरी बोले किहे पाले जो थुआ थके सदा तो थ अलग विचार कबि तुके अनबत चिंरी थी नकबि ए सन्मुख माने हाथते पुआक लगे नावल पिंधिये गोटे घूरी फुर चरित्र तो फल हूले बैद क्या कैसे निकी तुक एक क्या ना और सीदिना दादा कैसे नय नाथकिले मोर कि गति हम एदिन नाथकिले हेनो सब खेली मिली लगि जाए हम दे तय जा भाक बाढ़ नथले फोन पाते कि सम्भालीम आ मरमो लगे बेहू लगे तुक मैं जबले कैसो ने हब तुए दिना ना कि तू मैना सब रेडी तो चिंता कर नागे सब आजिकल प्रफेशनल सब रेडी आसे आहिला मैं नाहिबा बुलिया भाई बा आज ऊल् गई बा थे बेहद पाए ऊल् माना कर तार मैं मोर भेलुए ना क्या तेने कैसे नथका हेते नुलाय हो नेकि देरी नकरु घुरी आही ना पाले बेया कथा हबो आजि हुनकाले जाबो नुवारा ना हय अरे किमान प्लान बनाय थिसु न हय माने इ कबो खुइसे आजि मय तुमाक अमर घरले लई जुवार कथा एतु कथा कइसे घरले कियो घरले न जुवा मोर लगत बियान हुआ बिया अ मय तुमाक अति हुनकाले बिया पाति तुमक एबार घर देखा निब खुजी जुआ जुआ सब रेडी ना माने हेतो घर मानुबिल आगते कईना देखा लगे ना बोला यस चुआ दर्शना बाहर जिको छे विबले मैं राजी आसो कि जानी बुझे एजनी छाली जीवन मैं ध्वस नो मैं दर्शनक बुआरी कर आनीम अह माह आठाश तारिखे विन पड़े गेदिन हम और तय जो जा जोार नक सकोबूर मये कर ल गणकल कथा पातिला पातिलु कि कोले खुनिला नहय खुनिलु एटा अन्ततः बियार कथा तो बाद दिया निदिउ कियो बाद दिम गणकक तेनिकय कबोले तये हिकाय थैछ मय तुमाक कोने कोले कोनेउ कबो ना लागे मय निजे जानु बयखेमुक बहुत कथाय हिकाइसे मा हसाके कइछु ओ गणकक हिकाइसिलु हय किन्तु ते हसाकय आमार आहि जरा नाहे बुली कइसे हबो मूक मूर्ख बनाब नागे ना
মই এটা কথাত আচৰিত হৈছো, তই দিনে দিনে মোৰ অবাধ্য হৈ গৈছে কিয়? দেউতাৰ ঢুকাল তোৰ ওপৰতেই মোৰ জীৱনটো নিৰ্ভৰ কৰিছে। তয়েই যদি অবাধ্য হৈ যাৱ, মই জীয়াই থাকি কি লাভ হ'ব? মা, অকলে বিয়াখনৰ কথাতে মই তোমাৰ লগত অবাধ্য হৈছো। আজিলৈকে তুমি সকলো কাম যেনেকৈ কৈছা মই তেনেকৈ কৰি আছো। চোৱা, দৰ্শনা বাহিৰে যিকোনো ছোৱালীকে বিয়া কৰাবলৈ মই ৰাজি আছো, কিন্তু জানি বুজি এজনী ছোৱালীৰ জীৱন মই ধ্বংস কৰিব নোৱাৰো। মই দৰ্শনাকেই বোৱাৰী কৰি আনিম। অহা মাহৰ 28 তাৰিখে বিয়াৰ দিন পৰিছে, গতিকে সেইদিনাই বিয়া হ'ব। আৰু তই যদি যা যোগাৰ নকৰ, সকলোবোৰ ময়েই কৰিম। আহিলি? আহিলো। সব ঠিকে আছে? ঠিকে আছে। ছোৱালীজনী কিন্তু বেছ ধুনীয়া। এইবাৰ কিন্তু তই বেলেগত হাত দিলি। পিছে সাৱধান, এনেকুৱাবোৰে কিন্তু পিছত দিগদাৰ কৰে। ভাৱনা, এয়া মোৰ মা ভাৱনা। নমস্কাৰ। হ'ব হ'ব, এতিয়া যা, ভিতৰলৈ যা। ঘৰলৈ যাওঁগৈ নেকি? মোৰ কিবা ভাল লগা নাই। বেয়া লাগিবলৈ কি হ'ল? ব'লা ভিতৰলৈ, মোৰ ৰুমলৈ। ৰুম মানে কি আৰু, কামত থাকোঁ যে, ঘৰলৈ কেতিয়াবাহে আহোঁ। নহয়, যাওঁগৈ ব'লক। ঘৰলৈ আহিছা, পানী এগিলাচটো খাই যাবা ন? অঁ, আহিছাই যেতিয়া কিবা এটাটো খাই যাবা। তুমি কিন্তু বৰ ধুনীয়া দেই, আমাৰ বাছুৰ লগত বৰ ধুনীয়াকৈ মিলিবা। চৰবত এগিলাচ খাই যাবা, আহা। অকণমান দেৰিহে, তুমি মোক ভাল নোপোৱা। ব'লা। বায়ে ইমানকৈ মানা কৰিলে, তথাপিও তই গলি। কি হ'ল? নাই, মূৰটো অলপ বিষাইছে। ঐ, বেছি মূৰ বিষাইছে নেকি? অলপ বিষাইছে। এটা কাম কৰ, তই গাটো ধুই দেগৈ, তাৰপিছত চাহ একাপ খাই মূৰত অলপ ভিক্স আনি পেলাই শুই দিবি, ভাল পাই যাবি। একো নাই, ভাল হৈ যাব। সুহিয়ানো খুলি।